কবিতার শিরোনাম অভিমান। ক্রমে দূরত্ববুর বাড়ি গৈছে, মরম নামৰ বৰফৰ পাহাৰখন চকুৰ সন্মুখতে গলিব ধৰিছে। অৱশ্যে দূৰত্ব আমাৰ চিৰকালীন, সেইলৈ নাই কোনো অভিযোগ, নাই জোৰ কৰি স্থান দখল কৰাৰ কোনো আকাংক্ষা, নাই অধিকাৰ সাব্যস্ত কৰাৰ কোনো অভিসন্ধি, নাই মিছা অভিনয় কৰি নায়ক হোৱাৰ অভিপ্ৰায়। যিখিনি আছে হয়তো তাৰেই নাম অভিমান, কেৱল অভিমান। কেতিয়াবা কি মন যায় জানা, মৰুভূমিত মৰমৰ বাণেৰে উটুৱাই দিবলৈ, কিন্তু কি হ'ব কোনে বুজিব। বুকু ফালিটো দেখুৱাব নোৱাৰোঁ, ভিতৰত থকা প্ৰেমময় নিসংগতাৰ নিৰ্মম শকবাৰ্তা অথবা ভয়াৱহ প্ৰেম ব্যাকুলতাৰ অভিশপ্ত যন্ত্ৰণা, দগ্ধ তুমুল ক্ষত বিক্ষত হৃদয়খনত হয়তো এদিনাখন এখন ভঙা বীণাৰ সুৰত সাৰ পাই উঠিব, প্ৰাণ পাই উঠিব, সজীৱ হৈ উঠিব, সতেজ হৈ উঠিব। তেতিয়া হয়তো আৰু সময়েই নাথাকিব কাষত থকাৰ চুই চোৱাৰ। অভিমানবোৰ বৰ বেছি হোৱাটো বৰ যন্ত্ৰণা কাতৰ। আচলতে কি জানা, কিছুমান সম্পৰ্ক সেই ৰেলগাড়ীখনৰ ডবাকেইটাৰ দৰে, চিৰদিন একেইলগে গতি কৰে, কিন্তু একলগ কেতিয়াও হ'ব নোৱাৰে।